ছাত্ৰীসকল সকলোকে পুনৰবাৰ মোৰ চেনেলটোত স্বাগতম জনালো আজি মই কৰিম ক্লাছ 10ৰ 8.2 কোৱেশ্চনখিনি কৰিম কোৱেশ্চন নম্বৰ 1 তোমালোকে চোৱা 1 নম্বৰ আছে তলত দিয়াবিলাকৰ মান উলিওৱা আমাক কিছুমান প্ৰশ্ন দিয়া আছে এখিনি মান উলিয়াব লাগে তাৰমানে চোৱা প্ৰথমটো দিয়া আছে 1 নম্বৰটো sin 60 ডিগ্ৰী cos 30 ডিগ্ৰী প্লাস sin 30 ডিগ্ৰী cos 60 ডিগ্ৰী মানে এনেকে দিয়া আছে আমাৰ ডিগ্ৰী হিচাপত দিয়া আছে আমি ইয়াৰ মান উলিয়াব লাগিব তে নেকুলিয়াম প্ৰথম লিখি লৈছো সলিউশন লিখি লৈছো sin 60 ডিগ্ৰী আছে cos 30 ডিগ্ৰী আছে প্লাস sin 30 ডিগ্ৰী into cos 60 ডিগ্ৰী এতিয়া সোয়া এইখিনি কৰাৰ আগত আমি কেটামান মান জানিব লাগিব তোমালোকৰ কিতাপত ইয়াৰ মানখিনি আছে তালিকা 8.1 ত যেখিনি মান দিয়া আছে অৰ্থাৎ এটা তালিকা দিয়া আছে তালিকাত এই sin 60 হক প্ৰতিটো ত্ৰিকোণমিতিক অনুপাতৰ মানবিলাক দিয়া আছে তো এই চাৰ্টটো মনত ৰাখিব লাগিব এই চাৰ্টৰ পৰা আমি এইখিনি অংক কৰিব লাগিব গতিকে চাৰ্টটো মতে আমি কি পাম sin 60 ডিগ্ৰী ইয়াৰ মানখিনি বহাই দিলে হৈ গল আৰু গতিকে চাৰ্টটো মতে পাম sin 60 ডিগ্ৰী আমি জানো sin 60 ডিগ্ৰী মানটো হ'ব √3/2 ঠিক আছে এটো এই চাৰ্টত আছে মান মনত ৰাখিব লাগিব sin 60 মানে √3/2 ইনটু cos 30 ৰ মানটো হ'ব কি হ'ব √3/2 তাৰ মানে sin 60 আৰু cos 30 ডিগ্ৰী মান হ'ব একেই প্লাস এতিয়া এই sin 30 মান পাতিম sin 30 মানে হ'ব sin 30 মানটো হ'ল 1/2 ইনটু cos 60 মানটো কি হ'ব 1/2 গতিকে মান বহুৱাই দিলো √3/2 ইনটু √3/2 প্লাস 1/2 ইনটু 1/2 এতিয়া আমি এখিনি ক্যালকুলেট কৰি দিলে উত্তৰটো ওলাই যাব কেনেকৈ কৰিম প্ৰথম চোৱা 2 এই 2টো পূৰণ হ'ব কাৰণ মাজত পূৰণ চিন আছে গতিকে 2 দ্বিগুণ কিমান হ'ব 4 হ'ব একাধৰণে √3 আৰু √3 গতিকে √3 দুটা আছে পূৰণ চিন আছে তাৰ মানে কি হ'ব √3 হোল স্কয়াৰ হ'ব আমি যে দুটাক আমি হোল স্কয়াৰ পাতিব পাৰিম প্লাস এফালে একে হ'ব প্লাস চিন দিম এফালে তলত 2 পূৰণ 2 কিমান হ'ব 4 হ'ব একাধৰণে 1 ৰ লগত এই ওপৰৰ 1টো পূৰণ কৰিম মানে 1 গুণ কিমান হ'ব 1 হ'ব এতিয়া কি কৰিম আমি এই যে স্কয়াৰ আছে স্কয়াৰতে ৰুটে সদায় কেনসেল যায় গতিকে স্কয়াৰ ৰুটটো যদি কাটি দিও ইয়াত থাকিব 3 এটো গল আৰু তলত থাকিব 4 প্লাস ইয়াত থাকিব 1 ইয়াত থাকিব 4 ঠিক আছে এতিয়া চল লবহৰ মাজত আমি যোগ চিন পাইছো গতিকে লহাগু কি আহিব যেহেতু ইয়াতো 4 আছে ইয়াতো 4 আছে গতিকে লহাগু একে আহিব লহাগুটো যদি একে থাকে তলৰ সংখ্যা দুটা একে আহিব 4 আৰু ওপৰত যেনেকৈ আছে তেনেকৈ বহাই দিম মানে লবত আছে 3 আৰু ইয়াত আছে 1 3 + 1 গতিকে আমি কি পাই যাম 3 + 1 হ'ব 4 আকৌ তলত আছে 4 গতিকে 4 ও 4 যদি আমি কটাকটি কৰি কিমান যাব 1 হ'ব গতিকে আমি 1 পালো অৰ্থাৎ sin 60 ডিগ্ৰী cos 30 ডিগ্ৰী প্লাস sin 30 ডিগ্ৰী cos 60 ডিগ্ৰীৰ মানটো কিমান পালো 1 পালো আশা কৰো বুজি পাইছা স্ক্ৰিনশ্বট মাৰি তোমালোকে এটো লিখি ল'ব পাৰা ঠিক আছে এতিয়া আমি 2 নম্বৰটো লাহু 2 নম্বৰ প্ৰশ্নটো আছে twice tan square 45 ডিগ্ৰী প্লাস cos 30 ডিগ্ৰী মাইনাস sin square 60 ডিগ্ৰী অৰ্থাৎ ইয়াৰো মান উলিয়াব লাগিব আমি মান বহাই দিম তো ঠিক আছে ইয়াত প্ৰথমত 2 আছে আমি 2টো লিখিলো 2 লিখিলো ঠিক আছে 2 ইনটু যেটো tan স্কয়াৰ কি হৈছে ইন মাল্টিপ্লাই হৈছে গতিকে 2 ইনটু কি হ'ব tan স্কয়াৰটো লাগে tan 45 আমি জানো tan 45 ৰ মানটো কিমান tan 45 ৰ মানটো হ'ল 1 ঠিক আছে tan 45 ৰ মানটো 1 মনত ৰাখিব লাগিব এটো চাৰ্টত আছে গতিকে 1 লিখিলো তাৰ পিছত যেহেতু tan ৰ ওপৰত স্কয়াৰ আছে গতিকে আমি 1 ৰ ওপৰত কি দিম স্কয়াৰটো দি দিম হল প্লাস cos square 30 ডিগ্ৰী মানে cos 30 ডিগ্ৰী মানটো আমি কি পাইছিলো √3/2 গতিকে √3/2 বহুৱালো তাৰপিছত যেটো ইয়াতো স্কয়াৰ আছে cos ৰ ওপৰত স্কয়াৰ আছে গতিকে আমি ইয়াত কি দিম স্কয়াৰ দিম অৰ্থাৎ √3/2 হোল স্কয়াৰ হ'ব মাইনাস একেধৰণে sin square 60 ডিগ্ৰী গতিকে sin 60 ডিগ্ৰীৰ মানটো হ'ল √3/2 গতিকে আমি যদি স্কয়াৰ বহাই দিও এটো হৈ যাব এনেকে হলনে এটা নেক্সট লাইন চোৱা 2 লিখিলো ইনটু কি হ'ব 1 ক যদি আমি স্কয়াৰ কৰি কিমান হ'ব 1 স্কয়াৰ মানে কিমান হ'ব 1 হ'ব প্লাস এটা ইয়াতো স্কয়াৰ হৈ আছে মানে √3 কো স্কয়াৰ হৈ আছে আকৌ 2 কো স্কয়াৰ হৈ আছে তাৰ মানে যদি √3 যদি স্কয়াৰ কৰো তেতিয়া কি হ'ব এই স্কয়াৰ ৰুটে কেনসেল যাব মানে ওপৰত কি হ'ব 3 টো ওলাই আহিব একে ধৰণে তলত আমি 2 টোক যদি স্কয়াৰ কৰো তেতিয়া হলে কি হ'ব 2 স্কয়াৰ মানে কিমান হ'ব 2 স্কয়াৰ মানে কিমান হ'ব 4 হ'ব হল মাইনাস একে ধৰণে ইয়াতো হ'ব স্কয়াৰ আৰু ৰুটে কেনসেল হ'ব এই 3 টো ওলাই গুছি আহিব আকৌ 2 কো স্কয়াৰ হ'ব মানে 2 স্কয়াৰ মানে কিমান হ'ব 4 হ'ব এতিয়া চোৱা কি হ'ব
প্লাছ 3 ডিভাইডেড বাই 4 মাইনাছ 3 ডিভাইডেড বাই 4 মানে একেই সংখ্যা নহয় জানো গতিকে একেই সংখ্যা এটাৰ আগত যদি প্লাছ এটাৰ আগত যদি মাইনাছ চিন থাকে সদায় কি হয় এইটো আমি কেনসেল কৰিব পাৰোঁ গতিকে প্লাছ 3 বাই 4 আৰু মাইনাছ 3 বাই 4 কেনসেল হ'ল আমাৰ কি থাকিলে 2 * 1 তাৰ মানে কিমান 2 * 1 মানে কিমান হ'ব 2 হ'ব গতিকে এই 2টোৱে হ'ব ইয়াৰ এনসাৰ তো এতিয়া আমি কোৱেশ্চন নম্বৰ 3 লে যাও 3 টো আছে cos 45 ডিগ্ৰী ডিভাইডেড বাই sec 30 ডিগ্ৰী প্লাস cosec 30 ডিগ্ৰী ইয়াতো আমি একে ধৰণে আগৰ অংকবিলাকৰ দৰে আমি ইয়াত মানবিলাক বহাই দিম তাৰপিছত আমি ক্যালকুলেট কৰিম তো প্ৰথম চাই লও cos 45 মানে cos 45 ৰ মানটো আছিল কিমান আমি cos 45 ৰ মানটো হ'ল 1 ডিভাইডেড বাই √2 ঠিক আছে মান বহাই দিছো ঠিক তেনেকৈ sec 30 আমি জানো sec 30 মানটো হ'ব তোমালোকে চাৰ্টত চাই লবা sec 30 মানটো হ'ব 2 ডিভাইডেড বাই √3 30 মানে 2 বাই √3 হ'ব প্লাস ইয়াত আছে cosec 30 মানটো হ'ব 2 cosec 30 মান আমি জানো 2 এটা সা নেক্সট লাইন আমি কি কৰিব পাৰো আমি প্ৰথমতে কি কৰিম ওপৰত যে 1/√2 আছে আমি 1/√2 এনেকৈ ৰাখি দিব লাগিব তাৰ পিছত তলত আছে 2 ডিভাইডেড বাই √3 প্লাস 2 তাৰ মানে আমি এটো আমি প্ৰথমে এটা কৰি লম 2/√3 প্লাস 2 আমি প্লাস কৰি দিম প্লাস কৰিলে কি হ'ব যেহেতু এটো কি হৈ আছে ভগ্নাংশ হৈ আছে গতিকে আমি ইয়াক লহাগু লম গতিকে লহাগু যেটো তলত হৰত আছে লহাগু তলত কিমান আছে √3 আছে তো ইয়াত কি হ'ব √3 টো লহাগু আহিব ঠিক আছে তাৰপিছত এই √3 টো একেই হয় মিলিছে আৰু যেতিয়া মিলিব একে হ'ব তেতিয়া ওপৰত যেটো আছে আমি যেনেকৈ আছে তেনেকৈ বহাই দিম 2 হৈ গল প্লাস তাৰপিছত কি হ'ব যেহেতু ইয়াৰ তলত তোৰ তলত 1 এটা আছে গতিকে আমি কি কৰিম এই √3 লগত এই 2 টো পূৰণ কৰি দিম তেতিয়া হৈ যাব কাৰণ ইয়াৰ তলত √3 নাই 1 আছে তো √3 * 2 মানে কি হ'ব টুৱাইস √3 হলনে এটা পূৰণ কৰিলো নেক্সট লাইন আমি কৰিম এইবাৰ সবা কি কৰিবা এবাৰ যেহেতু ইয়াত একো কটাকটি না যাব বা একো নহব গতিকে এই যে যেটো হৰণ চিন আছে আমি হৰণটো পূৰণ কৰিম মানে ওপৰত থকা যে 1/√2 এটো আমি প্ৰথমে লিখি দিব লাগিব তাৰপিছত এই হৰণটোক আমি কি কৰিম পূৰণ চিন কৰিম আৰু এটা কথা মনত ৰাখিবা যেতিয়া হৰণটোক পূৰণ কৰিম তেতিয়া তলত যেখিনি আছে তাৰ হৰটো লব হ'ব তাৰ মানে এই তলৰটো ওপৰত যাব √3 টো তলত আছিল কিন্তু যেতিয়া পূৰণ চিন দিবা ইয়াত ওপৰত আহি যাব আকৌ লবটো হৰ হ'ব মানে তলত আহিব গতিকে 2 + 2 √3 টো আছে আমি লিখি দিম হল এটা নেক্সট লাইনত সো আমি কি কৰিব পাৰো নেক্সট লাইনত এই 1 ৰ লগত √3 টো পূৰণ কৰি দিম গতিকে √3 হ'ব তাৰ পিছত এই √2 ৰ লগত 2 + 2 √3 আমি পূৰণ কৰি দিম গতিকে এনেকৈ লিখিব পাৰো √2 * 2 + 2 √3 হলনে এটা সোৱা ওপৰত আমি √3 ৰাখিছো তলত এতিয়া আমি ভাঙি দিম এই √2 ৰ লগত 2 টো পূৰণ কৰিলে কি হ'ব 2√2 হ'ব 2√2 আকৌ √2 লগত এটো পূৰণ কৰিম তেতিয়া কি হ'ব প্লাস 2 আমি √2 টো √2 হিচাপে ৰাখি দিছো √2 √3 আছিল আকৌ √2 2 √3 ঠিক আছে আমি পূৰণকে এনেকৈ ভাঙিলো ইয়াৰ নেক্সট লাইনত আমি কৰিব লাগিব ওপৰত √3 টো আমি ৰাখিলো ইয়াত আমি কৰিম কমন লম সব সোৱা ইয়াত আছে 2√3 ইয়াতো যদি 2 লও এই √2 আছে ইয়াতো 2√2 আছে গতিকে 2√2 এটা কমন আহিব গতিকে দুইটাৰ পৰা আমি 2√2 এটা কমন লৈছো যেতিয়া ইয়াৰ পৰা 2√2 কমন লম ইয়াত থাকিব 1 যেহেতু গুটেখিনি লৈ আনিলো প্লাস থাকিব ইয়াত আমি 2√2 কমন লৈছিলো গতিকে কি থাকিব √3 থাকি যাব অৰ্থাৎ √3 / 2√2 * 1 + √3 পালো এটা সো নেক্সট লাইনত আমি কি কৰিম নেক্সট লাইনটো মই ইয়াতে লিখিছো ঠিক আছে ইয়াৰ পিছৰ লাইনটো হ'ল এটো লাইন ইয়াতে লিখি দিছো ইয়াত ওপৰত প্ৰথমে আমি √3 টো ৰাখি দিব লাগিব √3 ৰাখি দিলো এতিয়া কি কৰিম আমাৰ মেইন উদ্দেশ্য কি হ'ব সদায় ৰুটৰ ক্ষেত্ৰত এনেকা ক্ষেত্ৰত মান উলিয়াওতে তলত যাতে বা হৰত যাতে √/* চিন নাথাকে আমি √/* টো আমি কেনসেল কৰিবলৈ চেষ্টা কৰিব লাগিব গতে √2 আছে √3 আছে আমি এখিনি কেনসেল কৰিম ঠিক আছে তো প্ৰথমতে এই যে ভিতৰত আছে 1 + √3 ইয়াক আমি কেনেকৈ কেনসেল কৰিব পাৰো চাম তে প্ৰথমে কি কৰিবা 2√2 টো ৰাখি দিয়া 2√2 ৰাখি দিয়া হ'ল এতিয়া চাম এই √3 টো আমি আগত লিখি লম মানে √3 টো আমি আগত তেতিয়া মানে a + b * a - b সূত্ৰটো আমি এপ্লাই কৰিব পাৰিম গতিকে √3 টো আমি আগত লিখি দিলে কথাটো একেৰে হ'ব তাৰ মানে √3 + 1 যদি লিখো একো ভুল নহয় কাৰণ আমি জায়গাটো হালহলনি কৰিছো কিয় কৰিছো যেটা আমি ইয়াক স্কয়াৰ কৰিম আমি সূত্র এটা এপ্লাই কৰিম হেকাৰণে এনেকুৱা কৰি লোৱা হ'ল এটা সো নেক্সট লাইন সোৱা ওপৰত √3 থাকিব তলতো √2 থাকিব প্ৰথমে আমি এই √3 + 1 ক আমি এই ৰুটৰ 3 ৰ ওপৰৰ পৰা √2 আমি কেনসেল কৰিব লাগিব যেহেতু 1 টো প্লাস হৈ আছে গতিকে আমি এটা সূত্ৰ এপ্লাই কৰিম তোমালোকে সো আমি এটা জানো যে সূত্ৰ a + b * a - b গতিকে কি হ'ব a² - b² অৰ্থাৎ √3 ক যদি a বুলি লও 1 ক যদি b বুলি ধৰো তেতিয়া হলে a + b হৈ আছে
অৰ্থাৎ √3 + 1 a + b হৈ আছে আমি যদি a - b বনাব পাৰোঁ তেতিয়াহ'লে আমি এইটো সূত্ৰ এপ্লাই কৰিব পাৰিম তো ইয়াত আমি a - b কৰি দিম a - b মানে কি ইয়াত √3 - 1 আমি আৰু এটা পূৰণ কৰিম ঠিক আছে যেতিয়া আমি √3 - 1 আমি এটা পূৰণ কৰিছোঁ এইটো ওপৰটো আহিব √3 - 1 যেহেতু ইয়াত দিয়াৰ কাৰণে বেছিকৈ হৈ গ'ল গতিকে আমি বেছিকৈ দিব নোৱাৰোঁ ওপৰতো আমি পূৰণ কৰিব লাগিব পূৰণ কৰিলোঁ ইয়াৰ নেক্সট লাইন চোৱা এতিয়া চোৱা এইটো কি কৰিম প্ৰথমে আমি এই তলত 2√2 ৰাখিলোঁ এতিয়া চাবা √3 + 1 √3 - 1 তাৰমানে আমি a + b * a - b সূত্ৰত পেলালোঁ আমি এতিয়া a² - b² কৰিব লাগিব তো a² যদি কৰোঁ √3 টো a হৈ আছে গতিকে √3 হোল² হ'ব a² - b², b যিহেতু ইয়াত 1 হৈ আছে গতিকে আমি 1² এনেকৈ কৰিব লাগিব 2√2 * √3 হোল² - 1² হ'ল ঠিক আছে ওপৰটো এনেকৈ ৰাখি দিওঁ √3 * √3 - 1 আমি এবাৰ ৰাখি দিলোঁ এতিয়া চোৱা আমি কি কৰিব পাৰোঁ তলত 2√2 টো ৰাখিলোঁ এই স্কোৱাৰ ৰুটে কেঞ্চেল হ'ব তেতিয়া কি হ'ব এই 3টো ওলাই আহিব -1ক যদি আমি স্কোৱাৰ কৰোঁ কি হ'ব 1 হ'ব ঠিক আছে ওপৰত √3 * √3 - 1 আমি এনেকৈ ৰাখি গৈ আছোঁ পিছত ভাঙিম এতিয়া চাবা 2√2 লিখা হ'ল ইনটু কি হ'ব 3 - 1 হৈ আছে তাৰমানে 3 - 1 মানে কি হ'ব 3 - 1 মানে 2 হ'ব ঠিক আছে আমি 3 ৰ পৰা আমি 1টো মাইনাছ কৰিলোঁ কিমান পাম 2 পাম এতিয়া চাবা ওপৰত √3 * √3 - 1 হ'ল ঠিক আছে ইয়াৰ পিছৰ লাইনটো চোৱা আমি পিছৰ লাইনটো কি কৰিব পাৰোঁ এতিয়া চাম তলত যেহেতু 3 ৰ ওপৰত ৰুট চিনটো আছিলে গতিকে 3 ৰ ওপৰৰ পৰা ৰুটটো গুচি গ'ল এবাৰ আমি কি কৰিব লাগিব এই যে 2 √2 আছে এটা এই ইয়াৰ ওপৰৰ পৰা আমি √2 নাইকিয়া কৰিব লাগিব এতিয়া চোৱাচোন আমি কি কৰিব পাৰোঁ যদি এই √2 নাইকিয়া কৰিব হয় ইয়াত আমি কি কৰিম আৰু এটা ৰুটটো পূৰণ কৰিব লাগিব তাৰমানে কি হ'ব 2√2 টো আছে ইয়াৰ লগত আমি আৰু এটা ৰুটটো পূৰণ কৰিম আকৌ এই 2টো আছেই ঠিক আছে ওপৰত √3 * √3 - 1 আছে গতিকে ইয়াত যে আমি এই √2 নাইকিয়া কৰিবৰ কাৰণে আমি আৰু এটা √2 পূৰণ কৰিলোঁ গতিকে এই ৰুটটো বেছিকৈ হ'ল সেইটো কাৰণে এইটো ওপৰতো আমি আৰু এটা পূৰণ কৰি দিম ৰুটটো এটা হ'ল ৰুটটো এটা ওপৰতো পূৰণ কৰিব লাগিব তেতিয়া আমি মানটো পাম তলত চোৱা এই 2টো 2 লগত পূৰণ হৈ যাব মানে 2 2 কিমান হ'ব 4 হ'ব আকৌ ৰুটটো যেহেতু আমি নাইকিয়া কৰিবৰ কাৰণে আৰু এটা ৰুটটো পূৰণ কৰিছিলোঁ গতিকে ৰুটটো কি হ'ব হোল² হ'ব আৰু ওপৰত চোৱা বাহিৰে বাহিৰে √2 * √3 আছে তাৰমানে আমি পূৰণ কৰি দিব পাৰোঁ ৰুটৰ ভিতৰে পূৰণ কৰিব পাৰি তাৰমানে 2 আৰু 3 আছে গতিকে 2 3 গুণ কিমান হ'ব 6 হ'ব তাৰমানে কি পালোঁ √6 পালোঁ আৰু ইয়াত আছে √3 - 1 আগৰ পৰাই আছে এবাৰ চোৱা আমি ইয়াতে পূৰণ কৰি দিম √6 * √3 আছে এবাৰ ভাঙি দিম √6 * √3 আছে গতিকে √6 * √3 কৰি কিমান হ'ব 6 3 গুণ কিমান হ'ব 18 হ'ব √18 মাইনাছ √6 * 1 আছে 1ৰ লগত যদি আমি √6 টো পূৰণ কৰি কিমান পাম আমি √6 পাম তলত যদি কৰোঁ 4 * এই স্কোৱাৰ ৰুটে কেঞ্চেল মানে 2টো ওলাই যাব ঠিক আছে মই চোৱা একবাৰ ইয়াৰ পিছলৈ ইয়াতে কৰি দিছোঁ তোমালোকে ধুনীয়াকৈ লিখি ল'বা মোৰ যেহেতু জেগা ইয়াত হোৱা নাই সেইকাৰণে মই এনেকৈ লিখি দিছোঁ তো ইয়াৰ পিছৰ লাইনটো হ'ব কি হ'ব এইবাৰ যে এই যে √18 আছে আমি √18ক ভাঙিম যে ইয়াৰ বৰ্গমূল আছে নেকি আমি জানো যে √18ৰ বৰ্গমূল নাই গতিকে ইয়াৰ বৰ্গমূলটো বনাব হ'লে আমি কি কৰিব লাগিব সম্পূৰ্ণ নাই অৰ্থ পাম আমি যদি এনেকৈ কৰিব পাৰোঁ 9 * 2 কৰিব পাৰোঁ √18ক 9 2 গুণ 18 হয়নে 9 2 গুণ 18 হয় গতিকে সেইকাৰণে আমি কি কৰিলোঁ √9 * 2 কৰিলোঁ মাইনাছ এই যে √6 আছে √6টোক বনাব নোৱাৰিম গতিকে √6টো √6 হিচাপে থাকি যাব তলত কৰিম 4ৰ লগত 2 পূৰণ কৰিম মানে কিমান হ'ব 4 2 গুণ কিমান হ'ব 8 হ'ব এতিয়া চোৱাচোন আমি কি কৰিব পাৰোঁ এই যে 9 আছে 9ক তো কৰিব পাৰা 3² কৰিব পাৰা 3² * এই 2 থাকি যাব তাৰমানে 9 মানে 3² আমি অলপ হ'লেও উলিয়াম মাইনাছ √6টো আছে তলত আছে 8 ইয়াৰ পিছৰ লাইন যদি আমি লিখোঁ তেতিয়া কি পাবা স্কোৱাৰ ৰুটে কেঞ্চেল হ'ব মানে 3টো ওলাই আহিব ঠিক আছে 3টো ওলাই আহিব আৰু √2টো থাকি যাব মাইনাছ ইয়াত আছে √6 লিখোঁ তলত আছে 8 অৰ্থাৎ এনচাৰটো হ'ব 3√2 - √6 / 8 এইটোৱে হ'ব ইয়াৰ এনচাৰ তো তোমালোকে ভালকৈ চোৱা ভালকৈ ভিডিঅ'টো ৰখাই নতুবা স্ক্ৰীনশ্বট মাৰি লিখি ল'বা মই প্ৰথমে তোমালোকে এইখিনি লিখিবা ইয়াৰ পিছত মই ইয়াৰ পৰা লিখিছোঁ ইয়াৰ পৰা লিখাৰ পিছত এইখিনি ইয়াৰ পিছত
এইখিনি একদম শেষৰ এনসাৰটো হ'ব ফাইনাল ৰিজাল্ট হ'ব এইটো ইয়াৰ পিছত এইখিনি 3√2 - √6 / 8 এইটোৱে হৈ গ'ল কোৱেশ্চন নম্বৰ 3 ৰ সলিউশন গতিকে ভিডিওটো যেটো দীঘল হৈ গ'ল আজি আৰু নকৰো এই তিনটা প্ৰশ্নৰ উত্তৰ তোমালোকক সমাধান মই কৰি দিলো এই তিনটা সমাধান তোমালোকে ভালদৰে লিখি লবা ইয়াৰ নেক্সট ভিডিওত পিছৰ কোৱেশ্চন হ'বলৈ মই আকৌ আহিম কোৱেশ্চন নম্বৰ 4 5 এখিনি কৰিম আৰু কোৱেশ্চন নম্বৰ 2 খিনি সমাধান কৰিম গতিকে আজিলৈ ভিডিওটো ইমানতে সমাপ্ত কৰিছো ভিডিওটো শেয়াৰ কৰি দিবা আৰু যদি নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা